সৰকাৰি ধন অপচয়েৰ এক জ্বলন্ত উদাহৰণ দেখুৱাম ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ অন্তৰ্গত অমিয়পুৰ পঞ্চায়েতৰ নাৰায়ণকাটি গাঁৱত প্ৰায় 20 লাখ টাকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা শিশু উদ্যান এতিয়া হাবি জঙ্গলৰে আৱৰি জৰাজীৰ্ণ অৱস্থালৈ পৰ্যবেক্ষিত হৈছে। অস্তিত্ব নাই প্ৰায় 20 লাখ টাকাৰে নিৰ্মাণ কৰা শিশু উদ্যান। আৰ পুনে পুনে আমি সেই দৃশ্যাংশ দেখুৱাম। এয়া হৈছে ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ অন্তৰ্গত অমিয়পুৰ পঞ্চায়তৰ যি নাৰায়ণকাটি গাঁৱত নিৰ্মাণ কৰা যি শিশু উদ্যান, এই শিশু উদ্যানৰ অৱস্থা এয়া। শিশু উদ্যানৰ কোনো ধৰণৰ ইয়াৰ অস্তিত্ব নাই, কেৱল হাবি জংগলৰে আৱৰি আছে এই শিশু উদ্যানটো। আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ। ৰাজ্য চৰকাৰৰ মন্ত্ৰী অশোক সিংগালৰ গৃহ সমষ্টি এয়া ঢেকিয়াজুলিৰ অমিয়পুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত নাৰায়ণকাটি গাঁৱত স্থাপন কৰা যি শিশু উদ্যান, শিশুৰ শাৰীৰিক আৰু মানসিক বিকাশৰ বাবে নিৰ্মাণ কৰা এয়া শিশু উদ্যান। আৰু এই শিশু উদ্যানৰ অৱস্থা এতিয়া এনেধৰণে পৰিণত হৈছে। কি ক'ব স্থানীয় লোক হিচাপে? ধন্যবাদ। আসাম নৰ্থ ইস্ট নিউজ 18। আমি সঁচাকৈ দুঃখিত হৈছোঁ। অমিয়পুৰ গাঁও পঞ্চায়তৰ অধীনৰ নাৰায়ণকাটি গাঁৱৰ যি শিশু উদ্যান নিৰ্মাণ কৰিছিল 2019 আৰু 2020 বৰ্ষৰ বিত্তীয় বৰ্ষৰ আৰু 2020 আৰু 2021 বিত্তীয় বৰ্ষৰ যি মুঠ প্ৰায় 20 লাখ টকাৰ ব্যয় সাপেক্ষে এই শিশু উদ্যানখন সাজি উলিয়াইছিল। আৰু বৰ্তমান এই শিশু উদ্যানখন কোনো ধৰণৰ উপযোগী হৈ থকা নাই, গোটেই হাবি জংঘলেৰে আৱৰি আছে। ইয়াত ডাঙৰ ডাঙৰ সাপো আছে। গতিকে এই শিশুৰ বিকাশৰ কাৰণে যদি এনেকুৱা ধৰণৰ পদক্ষেপবোৰ লৈ সেইটোক যদি কাৰ্যকৰী ব্যৱস্থাৰ কোনো গ্ৰহণযোগ্য পদক্ষেপ নলয়, তেতিয়াহ'লে আমি অত্যন্ত দুখ পাইছোঁ। গতিকে অতি সোনকালে ইয়াৰ বিহিত ব্যৱস্থা কৰি আৰু এই চেনেলৰ জৰিয়তে আমি চৰকাৰক হয়। গতিকে এই টকাটোৰ এইখিনি ব্যৱহাৰ নকৰি অন্য শিতানত যদি খৰচ কৰিলে হয়, ৰাইজ এই দুখীয়া ৰাইজ কিছুমান উপকৃত হ'ল হয়। বিশেষকৈ 20 লাখ টকা অপচয় কৰা হৈছে, কি ক'ব? আচলতে যিখিনি কাম হ'ব লাগিছিলে সেইখিনি কাম আচলতে হ'বলৈ নাপালে। আচলতে আপোনালোকে দেখিছে, সকলোৱে দেখিছে, ইয়াত ৰাইজেও দেখি আছে। কি কৰিব এতিয়া? আপোনালোকৰ চেনেলৰ যোগে আমি এটাই বিচাৰোঁ যাতে যিটো অনুষ্ঠান এতিয়া জংঘলে মংঘলে অৱস্থা নাই, গতিকে হৈ উঠক। যদি তেনেকৈ 20 লাখ টকা খৰচেই কৰিছিল, সেইখিনি যদি আমাৰ এই নাৰায়ণকাটি গাঁৱত বহুত তেনেকুৱা দুখীয়া শ্ৰেণীৰ মানুহ আছে, সেই সমাজৰ যদি বা দুখীয়া শ্ৰেণীৰ মানুহৰ কামখিনি আগবঢ়াই দিলে হয়, ভাল লাগিল হয়। আজি সকলোৱে ভোট দিছে, সকলোৱে আজি আগবাঢ়ি গৈছে। গতিকে আজি আমাৰ ঢেকিয়াজুলি অঞ্চলৰ এই নাৰায়ণকাটি, অমিয়পুৰ সমষ্টিৰ নাৰায়ণকাটি, গতিকে এই বস্তুটো আগতে শিশুসকলে খেলি আছিলে। এতিয়া যিহেতুকে দেখিছোঁ আমাৰ ইয়াত কোনো মানে হেৰি নাই। আজি চাওক, এখন এখন হস্পিটেল হৈছে, ভাল লাগিছে, ৰাইজৰে কাম। গতিকে আজি এই শিশুসকলে ইয়াত অকণমান খেলা ধূলা কৰিবলৈ একো নাই। গতিকে দেখিছে জংঘল, ইয়াত সাপেহে মাত্ৰ সাপৰ খেলাহে চলি আছে, ইয়াত বেলেগ একো নাই। নিশ্চয়কৈ শিশুৰ যি শাৰীৰিক মানসিক বিকাশৰ কাৰণে এয়া নিৰ্মাণ কৰা ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ অমিয়পুৰ গাঁও পঞ্চায়তৰ নাৰায়ণকাটিত অৱস্থা 20 লাখ টকা অপব্যয় কৰা হ'ল। আৰু এতিয়া এনেধৰণে হাবি জংঘলৰে আৱৰি আছে। আৰু ইয়াৰ যিসমূহ শিশুসকলে খেলা ধূলা কৰা আচবাব আছিলে, এই সকলো এতিয়া জহি খহি জৰাজীৰ্ণ অৱস্থালৈ পৰ্যবেক্ষিত হৈছে। অস্তিত্ব নাই শিশু উদ্যানৰ। মন্ত্ৰী অশোক সিংগালৰ গৃহ সমষ্টিত এতিয়া এনেধৰণেই চৰকাৰী ধন অপচয় কৰা হৈছে। বিহিত ব্যৱস্থা গ্ৰহণ কৰিবনে সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।